Welcome to my YouTube channel Health and Wealth. Aaj hi moi apnalogor majot success story 11 loi aisu. Ei tu success story egora ki mohilar bikhoy ba anisu jigora ki mohilar naam Maina Begum. Teor eta spinal tumor hoise. Spinal tumor tu mane jitu rajharar majot jitu amar spinal cord ase tate eta tumor hoise. Ar hei tumor tu location asil apnar komoror itu jagat. Mane lumbar lumbosacral region asil. Lumbar region asil. To kotha hol ei jagat tumor hoi kene teor মানে যেটো কন্ডিশন হয়েছিল সেই কন্ডিশনত তেও অলমোস্ট এক বছর বা দেড় বছর ভুগিলে চিকিৎসার তেও নকরার সীমা নাই বহু চিকিৎসা করলে কিন্তু কোনো ফালে তেও এটা রিজাল্ট পোৱা নাছিল তো অবয়সত তেও আমাৰ সিম হস্পিটেলৰ ডক্টৰ হৃদয় হালৰ ওচৰত আহিল আৰু হৃদয় হালৰ নিউৰোসার্জন তেও চিকিৎসা কৰিলে এটা অস্ত্রোপচাৰ কৰিলে আজি তেও সম্পূৰ্ণ সুস্থ আৰু এই যেটো এবছৰ দেড় বছৰ কালি এবছৰ দেড় বছৰ কালত তেও বহু অসুবিধাৰ সন্মুখীন আছিল যেনেকুৱা তেওঁৰ ভৰিৰ জিনজিননি বহু বেছি হৈ গৈছিল এখন ভৰিত তেওঁৰ পাৱাৰটো কমি গৈছিল শক্তি কমি গৈছিল ঠিক সেইদৰে তেওঁ শুব নোৱাৰা হৈ গৈছিল শুলি কমৰত খুব খুব বেছি বিষাই ইকাঠি ইকাঠি হ'ব নোৱাৰিছিল তো এনেকুৱা এটা অৱস্থা হৈ গৈছিল তেওঁ মানে না ইপাৰ না সিপাৰ এনেকুৱা এটা কণ্ডিশ্যন হৈ গৈছিল অৱয়সত তেওঁ যেতিয়া অস্ত্ৰোপচাৰ হ'ল অস্ত্ৰোপচাৰৰ পিছত তেওঁ যে সম্পূৰ্ণ সুস্থ আজি আমাৰ মাজত আহিছে তেওঁ চেক আপত আহিছে তো আজি মই সেই সেয়েহে আজি মই চান্স পাই আপোনালোকৰ মাজত মই ছাকচেছ ষ্টৰি লৈ আনিছোঁ তো কথা হ'ল মই মাইনা বেগমক লগ কৰাৰ আগত আপোনাক মই লগ কৰাই দিম আমাৰ মাজত আছে ডক্টৰ হৃদয় হালৈ তেওঁৰ লগত লগ কৰাই দিম আৰু তেওঁ দুবাৰ কৈছে ডক্টৰ হৃদয় হালৈ মই কনচালটেণ্ট নিউৰোছাৰ্জন সিম স্পেচিয়েলিটি হস্পিটেল তো পেচেণ্টৰ বহুত ডাঙৰ এটা এম2 এল3 আমি যিটো কওঁ ইণ্ট্ৰাডিউৰেল টিউমাৰ আছিলে যথেষ্টখিনি ডাঙৰ যোনটোৱে গোটেই নাৰ্ভখিনি প্ৰেচাৰত ৰাখি আছিলে আৰু তেওঁৰ তাৰ ফলত যিখিনি প্ৰব্লেম হৈছিলে কোমৰৰ বিষ ভৰি জিনজিননি আৰু সেইটো খুব সফলভাৱে অপাৰেশ্যন কৰা গ'ল আৰু কমপ্লিট টিউমাৰ ওলোৱা গ'ল আজি পেচেণ্টজন আহিছে আমাৰ ওচৰত চিলেক্ট কৰিবৰ কাৰণে তেখেতৰ নিজৰ অভিজ্ঞতাখিনি তেখেতে নিজে বৰ্ণনা কৰিব প্লিজ আপুনি দুআষাৰ কওক মই গোটেই ৰাতিটো শুব চুব নোৱাৰো বহুত অশান্তি পাই আছিলো মোৰ বহুত বিষাই আছিলে একদম মানে পিঠিটো মই মানে গাৰুত লগাবই নোৱাৰো এনেকুৱা অশান্তি পিছত মানে মই মানে হেৰি কৰিছোঁ এম আৰ আই কৰি পেলাই ধৰা পৰিছে পিছত মোক মানে হৃদয় হালৈ ছাৰৰ লগত মই কথা পাতি আহি পেলাই ইয়াত মানে অপাৰেশ্যন কৰিলোঁ এতিয়া মই বহুত সুস্থ আছোঁ মই ভাল পাইছোঁ এতিয়া শুব পাৰোঁ মই খোজকাঢ়িব পাৰোঁ এইটো মই বহুত মানে তো কথা হ'ল আপোনালোকে শুনিলে মাইনা বেগমে কি ক'লে আমাৰ ডক্টৰ হৃদয় হালে কি ক'লে আপুনি গোটেইখিনি বুজি পালে তো কথা হ'ল এই ছাকচেছ ষ্টৰিবিলাক অনাৰ কাৰণটো মই আপোনাক আগতেই কৈছোঁ এজন মানুহ যেতিয়া বহুত পীড়াত থাকে দুখত থাকে বেদনাত থাকে যেতিয়া মানুহজন সম্পূৰ্ণ সুস্থ হৈ যায় তো এই ধৰণৰ ছাকচেছ ষ্টৰি দিয়াৰ পিছত মোৰো ভাল লাগে মনত আৰু লগতে মই জানো যিসকল শ্ৰোতা যিসকলে এই ভিডিঅ'বিলাক চাই থাকে তেখেতসকলৰো কি জানে বহুত ভাল লাগে কাৰণ বেমাৰী এটা যেতিয়া সম্পূৰ্ণ সুস্থ হৈ যায় খুব ভাল লাগে কথা তো কথা হ'ল এই ভিডিঅ'বিলাক যদি আপোনালোকে চাই ভাল পাইছে লাইক কৰক আৰু এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰক যাতে ৰাইজে গম পায় যে কি ধৰণে আমি কি ধৰণৰ ৰাস্তাবিলাক আমি ভাল পাব পাৰোঁ তো সেইকাৰণে আজি এই ভিডিঅ'টো আজি মই ইয়াতে হেক কৰিবলৈ লৈছোঁ আৰু যদি মোৰ ইউটিউব চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক বহুত বহুত ধন্যবাদ